Hello everyone, আজি মই আপোনালোকলৈ আকৌ এটা নতুন ৰেচিপি লৈ আহিছো। ৰেচিপিটো হৈছে বাটাৰ নান। আহকচোন বাটাৰ নান মই কেনেকৈ বনাও, ময়ো বনাও আপোনালোকৰ লগত ভিডিঅটো শেয়ার কৰো। নান বনাবৰ কাৰণে মই লৈছো ময়দা লৈছো পিছি লোৱা চেনি লৈছো ৰিফাইন লৈছো দৈ লৈছো আৰু নিমখ লৈছো এতিয়া মই ময়দাটো বাটিটোত লৈ লম এতিয়া মই এই বাটিটোৰে দুবাটি ময়দা লৈ লৈছো পিছি তাত দিছো পিছি লোৱা অলপ চেনি আন্তাজ মতে নিমখ দিছো টেবুল চামুচখনৰে দুচামুচ ৰিফাইন দিছো আৰু দৈখিনি ঢালি দিছো ইয়াতে আৰু মই সৰু চামুচখনৰে আধা চামুচ বেকিং সোডা দি দিছো এতিয়া মই সকলোখিনি দৈখিনিৰে খানি লম যদি দৈখিনিৰে খনা হৈ যায় মোক পানী দৰকাৰ নহব নহলে অলপমান কুহুমিয়া গৰম পানী লৈ লম এয়া চাওক মোৰ আটাখিনি খসা হৈ গ'ল মই অলপ পানী ব্যৱহাৰ কৰিলোঁ কাৰণ দৈখিনিৰ পৰা নহলে পানী ব্যৱহাৰ কৰি মোৰ ঢিলাকে খচি এতিয়া মই এখন তিতা কাপোৰেৰে এক ঘণ্টামান ঢাকি থৈ দিম তাৰপিছতহে মই নানটো বনাবলৈ ল'ম এতিয়া মই আটাখিনি এখন কাপোৰেৰে এঘণ্টামান ঢাকি থৈ দিম তাৰপিছতহে মই নানটো বনাম এয়া চাওক মই আটাখিনি ডেৰ ঘণ্টা মুঠি পেলাই থৈ দিছিলোঁ এতিয়া চাওক ধুনীয়াকৈ বস্তুটো ফুলি গৈছে এতিয়া মই বেলি যাম মই এতিয়া নানটো বেলি ল'ম মই অলপ ময়দা দি লৈছোঁ নহ'লে বেলনাখনত লাগি যায় এতিয়া মই তাত অলপ কালজিৰা ছটিয়াই দিছোঁ আৰু ধনিয়া পাত কেইখিলামান দি দিম ওপৰত আকৌ এবাৰ মই বেলি দিম তেতিয়া পাতটো লাগি ধৰিব মই নানটো ভাজিবৰ কাৰণে লোহাৰ টাৱা ব্যৱহাৰ কৰিছোঁ লোহাৰ টাৱাখন এতিয়া গেছত গৰম হ'ব দিছোঁ নানটোৰ এটা ছাইডত অলপ পানী লগাই টাৱাত দি দিম নানটোৰ ওপৰটোত যেতিয়া বাবুল চুটি যাব তেতিয়া মই টাৱাখনৰ উল্টাই দিম আপোনালোকে চাই থাককচোন চাওক এতিয়া মোৰ বাবুলছবিলাক উঠি গৈছে ওপৰত মই এতিয়া টাৱাখন উল্টাই ধৰিম এয়া চাওক নানটোৰ মোৰ ধুনীয়াকৈ ওপৰত বাবুলছবিলাক উঠি গৈছে এতিয়া মই টাৱাখন উল্টাই দি আছোঁ এনেদৰে উল্টাই দিম লোহাৰ টাৱাতহে নানটো বহুত ধুনীয়া হয় এয়া চাওক ধুনীয়াকৈ হৈ গৈছে অতি সহজ বনাবলৈ আপোনালোকে ধুনীয়াকৈ ঘৰত বনাই চাবচোন চাওকচোন কি ধুনীয়া হৈ গৈছে মই এতিয়া ওপৰত বাটাৰ ঘঁহি দিছোঁ মোৰ নানটো চাওক বহুত ধুনীয়াকৈ সিজি গৈছে এতিয়া মই নমাই দিম এয়া চাওক মোৰ প্ৰথম নানটো হৈ গৈছে আপোনালোকৰ কেনেকুৱা লাগিছে চাই মোক জনাব ফাইনেলি মোৰ বাটাৰ নান ৰেডি আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু যিসকলে মোক ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু ছাইডতে থকা ন'টিফিকেশ্যন বেলটো অন কৰি দিবলৈ নাপাহৰিব